হেল্ল' এভৰি ওৱান এণ্ড গুড মৰ্ণিং এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল কাশ্মীৰ বৰা নমস্কাৰ মই সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলৰ অন্য এটি ভিডিঅ' লৈ আৰু এইটো মোৰ ছেকেণ্ড নাম্বাৰ লং ব্লগ হ'ব এইকেইদিন মোৰ এক্সাম চলি আছে সেইকাৰণে মই কোনো ধৰণৰ মিনি ব্লগ বা আপোনালোকে দেখিছে যে মোৰ ইউটিউব চেনেলটো মোৰ লং ব্লগ একে বাঢ়িয়েই নাই ক'বলৈ গ'লে মাত্ৰ এটা যেনে তেনে মই বনাইছোঁ আৰু তাৰপিছত মানে মিনি ব্লগৰ পৰিমাণটো বেছি আৰু এইকেইদিন এক্সাম চলি থকাৰ কাৰণে মানে মই কণ্টিনিউ কৰিব পৰা নাই তথাপিতো মই আজি মেমৰি হিচাপে ব্লগটো স্পেচিয়েল হ'বৰ কাৰণে মই কৰিছোঁ আৰু একজামো আছে মানে গোটেইখিনি একেলগে পচিবল নহয় তথাপিতো কৰিবতো লাগিবই ন আৰু দেখিছেই নহয় মই পূৰা তেল লগাই থৈছোঁ চুলিত মানে আজি চানডে' হয় আৰু মোৰ চোৰ ধুনীয়াকৈ ধুই মেলি আজৰি হ'ব লাগিব তাৰপিছত ব্লগটো আপোনালোকে প্লিজ স্কিপ নকৰাকৈ চাব লাষ্টলৈকে দেই মই চাটৰ পৰাই গৈ আছোঁ যিহেতু মোৰ বহুত বেছি ঠাণ্ডা লাগিছে মোৰ ৰুমত পঢ়িব পৰা নাই সেইকাৰণে মই ৰ'দত বহিবহি পঢ়িবি এতিয়া হেল্ল' এতিয়া মই ধুনীয়াকৈ গা চা ধুই আহিলোঁ আৰু মই যে কৈছিলোঁ যে কিবা এটা স্পেচিয়েল আছে সেইকাৰণে ব্লগটো ষ্টাৰ্ট কৰিছোঁ ন ছ' আৰু অকণমান সময় ৰখক আৰু অলপ সময় পিছতে সেই বস্তুখিনি আৰু আমি যোনখিনি মানে প্ৰগ্ৰেম এটা কৰিম আৰু সেইটো মানে লাহে লাহে ষ্টাৰ্ট হ'ব ত' ষ্টেট ইউণ্ডে স্কিপ নকৰিব কিন্তু নহলে ভাল নালাগিব চাইছো গাইছ আমি এতিয়া মানে অলপ মানে তৈয়াৰ কৰিছো আমি অলপ মানে সৰু সুৰাকে এটা পাৰ্টি কৰিবি যদি ৰশ্মি যিয়ে আজিকালি মোক একদম পাতা নিদিয়ে তাই মানে বহুত উস্তাদী হয় মানে বহুত উস্তাদী তাই আজিকালি বহুত কিবা মানে মই কলো নহয় পাই এতিয়া আমি বিলাহী আনিলো বিলাহীটো ইয়াত গ্ৰাইণ্ড কৰি পেষ্ট বনাই দিব বনাই দিব লাগিব মানে যিহেতু এইটো মানে চব্জিত দিব লাগিব কাশ্মীৰীয়ে আলু কাটি আছে কিহৰ কাৰণে পনীৰ নে মাংস কাটি আছে আৰু এইফালে অংকিতাই পিয়াজ কাটি আছে মাংসৰ বাবে

তাৰ পিছত এয়া অমংকিটা কাটি আছে পিঁয়াজ আৰু পনীৰ আলু পিয়াজৰ আৰু এই পেষ্ট খিনি আৰ মানুহগৰাকী হৈছে টানি খা জনী সেই নৰসিংহৰ পাত আনিবলৈ যাম যিহেতু আমি চাটনি খাব লাগিব ন ভাতৰ লগত সেইকাৰণে আমাক আমাৰ কাৰণে এতিয়া নৰসিংহৰ পাত বিচাৰি দিব আমি গৈ আছো বন্ধাৰ পিছে পিছে আমাৰ কলেজ কেম্পাছ আৰু এইটো ফিচাৰী হয় আৰু এইফালে আমাৰ দেখিছে নহয় অভিযান দে একদম স্কিট নকৰি বগাই পৰিলে ইমান ধুনীয়া নৰসিংহ গছ আমাৰ নৰসিংহৰ চাটনি বনিব এতিয়া দেই আমাৰ পনীৰ হৈ গ'ল ৰেডি দেন এইফালে মই দেখাই আছো দেই এইফালে আমাৰ চাটনি হ'ব চাটনি তাৰপিছত এই মাংসখিনি আৰু ব্যক্তিগৰাকী নম্ৰতা হৈ গ'ল মাতি দিবা দেইবোৰ কি কৰিব অকল ও মই আৰু গহীনত মিছ সৃষ্টি ডেকা অলপ পিছত আপোনালোকে গম পাব কি হ'ব এইফালে আমাৰ ৰশ্মিয়ে সৃষ্টিৰ কাৰণে যিহেতু আমি কইনা ভাতৰ আয়োজন কৰিছোঁ ছয় এয়া কলপাত আৰু দেন এইফালে ৰশ্মিয়ে বাতিত ভাতৰ হেৰি কৰি আছে আৰু এইফালে দেখিছে নহয় আপোনালোকে এইফালে নম্ৰতা আহিছে আমাৰ মাংস বহুত ধুনীয়া কালাৰ আহিছে আনো অঁ অঁ এইয়া ৰশ্মিয়ে ভাত হেৰি কৰিলে দেই আমাৰ এইফালে দিয়া চে হাই হাই ৰশ্মি অঁ নাইতো এনেকৈ থৈ দিব যাব ওপলাইনিত চাগে থেংক ইউ